নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিলৈ আশা কৰোঁ সকলো ভালেই আছে যিহেতু বিগত দুটা দিনত বহুতেই এটা দুখজনক খবৰ যিটো জব মেলা এক্সেঞ্জ অফিচৰ মাধ্যমত অৰ্গেনাইজ কৰিছিলে আৰু সেইটো বহুতে এটা মানে বেয়া দিশত গ'লগৈ আৰু সেইটো কাৰণে বহুতেই দুখিত যিহেতু লাখ লাখ নিবনুৱাই নিজৰ এটা চাকৰি পাম বুলি ওলাই গৈছিলে কিন্তু গৈ থৈ যি দেখিলে সেইটো এটা বহুতেই বেয়া পৰিস্থিতি চ' যি হ'ল সেইটো সকলো বাদেই দিয়ক নিজৰ কেৰিয়াৰটো আগবঢ়াবৰ কাৰণে আপোনালোকে বহুত কঠিন পৰিস্থিতি পাৰ কৰিব লাগিব তেনেকুৱাই নহয় সহজতে কোনো বস্তুৱে আপুনি নাপায় সহজতে পোৱা বস্তুৰ কোনো মূল্য নাথাকে গতিকে মই যিমান পাৰোঁ আপোনালোকক দেখাই যাম যিমান জব ওলাই আপোনালোকক আগবঢ়াই লৈ যাম আঙুলিয়াই যাম যাতে যোনবোৰ জব আপোনালোকে কৰিব বিচাৰে বা কৰিব পাৰিব সেইবোৰ জব আপোনালোকে এপ্লাই কৰিব পাৰে ঠিক আছে চ' আজি ভিডিঅ'টো বেছি সমানোচ নকৰি ডাইৰেক্টলি আৰম্ভ কৰোঁ প্ৰথম ভিডিঅ'টো আহিছে ৰেচিডেঞ্চিয়েল স্কুল ইন বাৰাপানী ৰিকুৱাৰ্ছ টিচাৰ ফৰ ছাইন্স ইংলিছ কম্পিউটাৰ পলিটিকেল চাইন্স ইকনমিক্স এডুকেশ্যন অলছ' ৰিকুৱাৰ্ড ৱাৰ্ডেন উইথ প্ৰিফাৰেবলি উইথ স্পৰ্টছ বেকগ্ৰাউণ্ড ফৰ ডিটেইলছ কণ্টেক্ট নম্বৰ দিয়া আছে বাৰাপানী শ্বিলঙৰ হয় এইটো ঠিক আছে আপোনালোকে যদি ইচ্ছু কয় ৰেচিডেঞ্চিয়েল তাৰে স্কুল হয় কোনোবা যদি ইচ্ছু কয় আপোনালোকে এপ্লাই কৰিব পাৰে ডিটেইলছৰ কাৰণে এবাৰ যোগাযোগ কৰি ল'ব আৰু আগতীয়াকৈ সকলো তথ্য কনফাৰ্ম কৰি ল'ব তাৰপিছত আপোনালোকে ইণ্টাৰভিউ শ্বিডিউল কৰিব নেক্সটটো হৈছে আই টি আই নল নালাপাৰা গুৱাহাটী ইয়াত ফেকাল্টি দৰকাৰ হৈছিলে জে ই বি টি বি ই মেকানিকেল ইলেক্ট্ৰিকেল কম্পিউটাৰ চাইন্স বি চি এ এম চি এ কৰা আৰু লগতে ষ্টেনোগ্ৰাফাৰ এটচেট্ৰা যদিহে কোনোবাই এজ এ ফেকাল্টি কাম কৰিব বিচাৰে আপোনালোকে তলত দিয়া মেইল আইডিত নিজৰ আপডেটেড চিফিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে নেক্সট জপটো হৈছিলে এটা প্ৰি স্কুল মণ্টেশ্বৰী ট্ৰেইন টিচাৰ দৰকাৰ হৈছিলে জোৰত তিনিআলি গুৱাহাটীত অৱস্থিত চেলাৰী খুবেই কম চাৰি হাজাৰ পাঁচশৰ পৰা ষ্টাৰ্ট হ'ব লগতে থাকিব ইনচেণ্টিভ যদি কোনোবা ইচ্ছুক হয় আপোনালোকে তলত দিয়া মেইল এডিত নিজৰ আপডেটেড চি বিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে নেক্সট জবটো হৈছে নিউজ এডিটৰ ছাব এডিটৰ দৰকাৰ হৈছিলে ফ'ৰ হিন্দী ইংলিছ এণ্ড আছামিছ এডিটিং এণ্ড কম্প'জিং ফৰ নিউজ প'ৰ্টেল এণ্ড এডিটৰছ প্ৰিফাৰেঞ্চ টু এক্সপেৰিয়েন্স জাৰ্ণেলিষ্ট এণ্ড ৰাইটাৰ্ছ উইথ নলেজ অফ ফটোশ্বপ পেজ মেকাৰ এণ্ড আদাৰ ডি টি পি ৱৰ্কচ এট যোৰহাট ইমিডিয়েটলি চ' এইটো ভেকেঞ্চি যোৰহাটৰ কাৰণে হয় এপ্লাই কৰিবৰ কাৰণে আপোনালোকে তলত দিয়া মেইল এডিত নিজৰ ডিটেইলছসমূহ বা চি বিসমূহ চেণ্ড কৰিলেই হ'ল যিসকলে এইটো ক্ষেত্ৰত আগতীয়াকৈ অভিজ্ঞতা আছে তেওঁলোকৰ কাৰণে প্ৰিফাৰেঞ্চ আছে আপোনালোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ পাব যদি এইখিনি ক্ষেত্ৰত অভিজ্ঞতা আছে আৰু যদিহে নাই তথাপিও আপোনালোকে এপ্লাই কৰিব পাৰে যদি আপোনালোকে এইখিনি সকলো তথ্য জানে যিসকলে এলিজিবল হয় ইচ্ছুকৈ তেওঁলোকে এপ্লাই কৰিব পাৰে নেক্সট হৈছে ফৰ বুক মেগাজিন কম্প'জিং ডিজাইনিং পেজ ছেটিং গ্ৰাফিক ৱৰ্কছ ডি টি পি কম্পজিটৰ ডিজাইনৰ হিন্দী আছামিছ ৰিকুৱাৰ্ড টু জইন ইমিডিয়েটলি এট যোৰহাট চ' এইটোও যোৰহাটৰ কাৰণে হয় ঠিক আছে যোগাযোগ নাম্বাৰো দিয়া আছে যিসকলে এইখিনি ক্ষেত্ৰত আগতীয়াকৈ অভিজ্ঞতা আছে জানে সকলোবোৰ কাম তেওঁলোকে আগতীয়াকৈ সোনকালে আপোনালোকে এপ্লাই কৰিব পাৰে আৰু যদি কিবা জানিব লগা থাকে যোগাযোগ নাম্বাৰ দিয়া আছে আপোনালোকে এবাৰ যোগাযোগ কৰি ল'ব তাৰপিছতে ইণ্টাৰভিউ শ্বেডিউল কৰিব নেক্সট হৈছে এক্সপেৰিয়েঞ্চ ফ্ৰিলেঞ্চাৰ ৱেব ডিজাইনাৰ কণ্টেণ্ট এডিটৰছ উইথ ছাউণ্ড নলেজ ইন ক্ৰিয়েটিং কণ্টেণ্ট ইন ফটোশ্বপ কোৰেল ড্ৰ' এটচেট্ৰা এণ্ড পাব্লিচিং ইন ইনষ্টাগ্ৰাম টুইটাৰ ফেচবুক ইউটিউব নিডেড ইন গুৱাহাটী চ' ইয়াত আপোনালোকক ফ্ৰিলে ফ্ৰিলেঞ্চাৰ ৱেব ডিজাইনাৰ কণ্টেণ্ট এডিটৰ দৰকাৰ হৈছিলে ঠিক আছে আৰু ভালদৰে জানিব লাগিব ক্ৰিয়েটিং কণ্টেণ্ট ইন ফটো শ্বপ কোৰেল ড্ৰ' এটচেট্ৰা আৰু পাব্লিছ কৰিব লাগিব ইনষ্টাগ্ৰাম টুইটাৰ ফেচবুক ইউটিউব এইবিলাকত আপোনালোকৰ ভালদৰে নলেজ থাকিব লাগিব যিসকলে এলিজিবল হয় তেওঁলোকে তলত দিয়া মেইল আইডিত নিজৰ আপডেটেড চি বিখন চাইন কৰি এপ্লাই কৰিব পাৰে নেক্সটটো আছিলে ৱাক ইন ইণ্টাৰভিউ ফৰ ফিমেল অফিচ একজিকিউটিভ এণ্ড ফ্ৰণ্ট ডেস্ক একজিকিউটি অন টুৱেণ্টি ফাইভ ডিচেম্বৰ টুৱেণ্টি টুৱেণ্টি ওৱান ইন উজান বজাৰ গুৱাহাটী ডাইৰেক্ট কোম্পানী ৰিক্ৰুইটমেণ্ট উল্লেখ কৰা আছে আৰু যোগাযোগ নাম্বাৰ দিয়া আছে যিহেতু এনেবোৰ অলপ ডাউটফুল লাগে তথাপিও যদি কোনোবা ফিমেল আছে আপোনালোকে যদি এইখিনি ক্ষেত্ৰত অভিজ্ঞতা আছে আৰু যদি কৰিব বিচাৰে এবাৰ যোগাযোগ কৰি ল'ব আগতীয়াকৈ সকলো কথা কনফাৰ্ম কৰি ল'ব আৰু ডাইৰেক্টলি সুধিব যে কোম্পানী হয় বা কিবা ফিজ দিব লাগিব ডাইৰেক্টলি আগতীয়াকৈ কনফাৰ্ম কৰি ল'ব যাতে আপোনালোকে ইণ্টাৰভিউ যোৱাৰ পিছত কোনো ধৰণৰ বেমেজালিৰ সৃষ্টি নহয় চ' যিসকলে এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব নেক্সট লগতে আছে চৰকাৰী বিভাগতো আপোনালোকৰ ৱাকিনি চৰি বৰ্তমান উল্লেখ কৰা নাই নৰ্থ ইষ্টাৰ্ণ ৰিজনেল ইনষ্টিটিউট অফ ৱাটাৰ এণ্ড লেণ্ড মেনেজমেণ্ট এইটো তেজপুৰ কলিয়া ভোমৰাহত আছে ঠিক আছে আৰু এডভাৰটাইজমেণ্টটো আপোনালোকৰ হ'ব ছিক্সটি ডেইজৰ আগতে আপোনালোকে এপ্লাই কৰিব লাগিব এডভাৰটাইজমেণ্টটো অফিচিয়েল ৱেবছাইট দিয়া আছে আপোনালোকে তাত ভিজিট কৰিব পাৰে এলিজিবিলিটি আৰু কোৱালিফিকেশ্যন জানিবৰ কাৰণে আৰু নেম অফ দ্য প'ষ্ট হৈছে একাউণ্টছ অফিচাৰ এটা প'ষ্ট আছে আৰু পে' লেভেল হ'ব এজ পাৰ চেভেন চি পি চি জেনেলৰ কাৰণে হয় আৰু বয়স সীমা দিয়া আছে ফিফটি ছিক্সৰ ওপৰত হ'ব নালাগিব মড অফ এপইণ্টমেণ্ট ডেপুটেশ্যন বেচিছ হয় যিসকলে এলিজিবল হয় ইচ্ছুক হয় তেওঁলোকে অতি সোনকালে এপ্লাই কৰিব পাৰে ভিজিট কৰিবৰ কাৰণে অফিচিয়েল ৱেবছাইট ভিজিট কৰিব পাৰে ডাব্লিউ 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 ডট এন ই আফিচিয়েল ৱেবছাইট ভিজিট কৰিব আৰু যিমান সোনকালে পাৰে যিসকল এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব ছ' গ নেক্সট ভেকেঞ্চি ওলাইছিলে ড্ৰাইভাৰৰ কাৰণে হয় অন কণ্টিনিয়েঞ্চি বেচিছ এটা প'ষ্ট আছে আৰু চেলাৰী আপোনালোকৰ পাৰ মান্থ টেন থাউজেণ্ডকৈ হ'ব এইটো আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে হয় আৰু প'ষ্ট ইজ পিয়ৰ্লি টেম্প'ৰাৰী সম্পূৰ্ণ টেম্প'ৰেৰী বেচিছৰ জব হয় ওঠৰ বছৰৰ পৰা থাৰ্টি এইট বছৰৰ ভিতৰত হ'ব লাগিব আৰু মিনিমাম কলিভিশ্যন এইট পাছ কৰা হ'ব লাগিব ঠিক আছে আৰু ভেলিড প্ৰফেচনেল এণ্ড ট্ৰাঞ্চপৰ্ট ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব আৰু লাষ্ট ডেট থাকিব আপোনালোকে দহ দিনৰ ভিতৰতে এপ্লাই কৰিব লাগিব দ্য কেণ্ডিডেট হেভ টু ডিপজ দিয়া এপ্লিকেশ্যন ইন এ চিল এনভেলপ ইন দ্য ড্ৰপ বক্স প্ৰভাইডেড ফৰ দ্য পাৰপজ ইন দ্য প্ৰিমাইজেজ অফ দ্য ডিষ্ট্ৰিক্ট ছেচন চাৰ্জ ক'ৰ্ট বিল্ডিং এট নগাঁও চ' এইটো নগাঁও ডিষ্ট্ৰিক্ট ছেচন চাৰ্জত দি আপোনালোকক তাত প্ৰভাইড কৰিব ঠিক আছে তাত আপোনালোকে এইটো ড্ৰপ বক্স থাকিব ড্ৰপ বক্সত আপোনালোকৰ নিজৰ এনভেলপটো ভালদৰে সম্পূৰ্ণ নটিফিকেশ্যন বা ডিটেইলছৰ সৈতে ফিল কৰি তাত ন'টিফাই কৰিব লাগিব তাৰপিছত আপোনালোকে তাত ড্ৰপ বক্সত ভৰাই থৈ আহিব লাগিব কণ্টেক্ট নাম্বাৰছ আৰু ইমেইল আইডি ভালদৰে দিব লাগিব আৰু ওপৰতে লিখিব লাগিব এপ্লিকেশ্যন ফৰ দ্য প'ষ্ট অফ ড্ৰাইভাৰ এট দ্য টপ ঠিক আছে আৰু যদি কিবা জানিব লগা থাকে আপোনালোকে অফিচিয়েল ৱেবছাইট দে দেখা পাইছে নগাঁও জুডিচিয়েৰী ডট জি অ' ভি ডট ইন ইয়াত ভিজিট কৰিলে সকলো তথ্য পাই থাকিব আৰু আগতীয়াকৈ ইয়াত দিয়া আছে আপোনালোকৰ ন' ছেপাৰেট কল লেটাৰ উইল বি ইছ্যুড ফ্ৰম দিছ অফিচ চ' সেইকাৰণে আপোনালোকে সকলোবোৰ তথ্য অফিচিয়েল ৱেবছাইটৰ মাধ্যমেৰে গম পাব সেইটো কাৰণে ভিজিট কৰি থাকিব লাগিব যিসকলে এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব নেক্সট হৈছিলে এটা কোম্পানীৰ পৰা আহিছিলে দ্য জিউথ কৰ্পৰেশ্যন অফ ইণ্ডিয়া লিমিটেড এ গৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্টাৰপ্ৰাইচ ফিফটিন এলি চেংগুপ্তা চৰণী ছেভেন ফ্ল'ৰ কলকাতা চ' এইটো কলকাতাৰ বেছ হয় এপ্লিকেশ্যন ফৰ এটা প'ষ্ট হওক জুনিয়ৰ এচিছেণ্ট এঘাৰটা পোষ্ট জুনিয়ৰ ইনস্পেক্টৰ চল্লিছটা প'ষ্ট একাউণ্টেণ্ট বাৰটা প'ষ্ট অল আৰ ৰেগুলাৰ বেচিছ ফৰ ডিটেইলছ ভিজিট চ' আপোনালোকে ৰেগুলাৰ বেচিছৰ জব হয় যদি আপোনালোকে ইছ্যু কয় অফিচিয়েল ৱেবছাইট ভিজিট কৰিব লাগিব আৰু তাত এপ্লাই কৰিব লাগিব এপ্লাই মাধ্যমসকলো তাত পাই যাব যিসকলে এলিজিবল বা ইছু কয় তেওঁলোকে থাৰ্টিন জানুৱাৰীৰ আগে আগে এপ্লাই কৰিব লাগিব চকেজ আৰু এটা ফুল টাইম ভেকেঞ্চি হয় চৰকাৰী বিভাগৰ পাৰমানেণ্ট হয় আৰু এইটো আহিছে আপোনালোকৰ জুনিয়ৰ এচিষ্টেণ্ট এটা প'ষ্ট আছে ডেপুটি কমিশ্যনাৰ কৰিমগঞ্জ সেইটো কৰিমগঞ্জ ডিষ্ট্ৰিক্টৰ কাৰণে হয় যিসকলে এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব পাৰে ফ'ৰ্টিন থাউজেণ্ডৰ পৰা ছিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেডলৈকে আপোনালোকৰ চেলাৰী থাকিব পে'মেণ্ট থাকিব আপোনালোকৰ ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেড কেটেগৰী আন ৰিজাৰ্ভৰ কাৰণে হয় আৰু টাৰ্মছ এণ্ড কণ্ডিশ্যন লিখা আছে আপোনালোকে এবাৰ প'ষ্ট কৰি কৰি চাব পাৰে এজ ৰিলেক্সেশ্যন এজ পাৰ গভমেণ্ট ৰুলচ মতে হ'ব এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব আৰু কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব লগতে এম এছ উইণ্ড'জ লিনাক্স মেক এক্সেল পাৱাৰ পইণ্ট ডি টি পি ইংলিছ বেংগালী স্প্ৰেডশ্বীট প্ৰেজেণ্টেশ্যন অফ গ্ৰাফিক্স কনচেপ্ট অফ ডেটাবেছ ৱৰ্ড প্ৰচেছৰ ইণ্টাৰনেট প্ৰচেছিং ইমেইল সকলোবোৰ আপোনালোকে কাম কৰিবলৈ জানিব লাগিব আৰু ছমহীয়া যিটো ডিপ্ল'মা চাৰ্টিফিকেট থাকে সেই চাৰ্টিফিকেটখন আপোনালোকৰ লগত থাকিব লাগিব এপ্লিকেশ্যন মাষ্ট চাবমিট দ্য ফ'লিং ডকুমেণ্টছ টেষ্টি মনিয়েলছ এলামোদ্যা এপ্লিকেশ্যন চ' আপোনালোকে অফলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব থ্ৰী কপিজ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব চেল্ফ এটেষ্টেড কৰি কিনে ঠিক আছে আৰু দিব লাগিব চিগনেচাৰ দিব লাগিব স্পেচিমেণ্ট চিগনেচাৰ চেপাৰেট চিট হ'ব এডমিট কাৰ্ড পাষ্ট চাৰ্টিফিকেট মাৰ্কশ্বিট অফ এছ এছ এল চি এক্সামিনেশ্যন চেল্ফ এটেষ্টেড কৰা হ'ব লাগিব নিজৰ চহী থাকিব লাগিব সকলোবোৰ নথি নথি পত্ৰত গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বীট থাকিব লাগিব চেল্ফ এটিষ্টেড কৰা কম্পিউটাৰ চাৰ্টিফিকেটো থাকিব লাগিব কাষ্ট যদি হয় কাষ্ট চাৰ্টিফিকেট থাকিব লাগিব যদি ৰিজাৰ্ভ কেটেগৰী হয় আৰু এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট কৰা হ'ব লাগিব আৰু এক্সপেৰিয়েঞ্চ যদি আছে আপোনালোকৰ চাৰ্টিফিকেট চাত ছাবমিট কৰিব লাগিব ঠিক আছে দ্য এপ্লিকেশ্যন মাজ বি ছাবমিটেড ইন এন এনভেলপ উই দ্যুপাৰ ছুপাৰচক্ৰিপশ্যন অন দ্য বডি অফ দ্য এনভেলপ এপ্লিকেশ্যন ফৰ দ্য প'ষ্ট অফ জুনিয়ৰ এচিষ্টেণ্ট ইন ডিচিজ অফিচ কৰিমগঞ্জ উইন উইত দ্য নেম এণ্ড এড্ৰেছ অফ দ্যা কেণ্ডিডেট চ' আপোনালোকে এনভেলপত যিটো ডকুমেণ্টছ বা সকলোবোৰ ডকুমেণ্টছ তাত ভৰাব নিজৰ চিবিৰ সৈতে এপ্লিকেশ্যন ফৰ্ম আৰু সকলোবোৰ ডকুমেণ্টছ চেল্ফ এটেষ্টেড কৰি আৰু তাৰ ওপৰত লিখিব লাগিব ছুপাৰচক্ৰিপশ্যনত এপ্লিকেশ্যন ফৰ দ্য প'ষ্ট অফ জুনিয়ৰ এচিষ্টেণ্ট ইন ডিচিজ অফিচ কৰিমগঞ্জ এইকেইটাত লিখিব লাগিব কেণ্ডিডেট অলৰেডি ইন গভৰ্ণমেণ্ট চাৰ্ভিছ চুড এপ্লাই থ্ৰু আৰ প্ৰপাৰ চেনেল যদিহে কোনোবা গভৰ্ণমেণ্ট চাৰ্ভিছ কৰি আছে আৰু কণ্ট্ৰেকচুৱেল তেওঁলোকে প্ৰপাৰ চেনেলৰ সৈতে এপ্লাই কৰিব লাগিব আৰু বাকী কিছুমান দিয়া আছে কি কি কুৱেল টেষ্ট হ'ব তাত সকলোবোৰ দিয়া আছে আপোনালোকে এবাৰ প'ষ্ট কৰি চাব পাৰে নেক্সট দিয়া আছে আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট হ'ব অফিচিয়েল ৱেবছাইটো দিয়া আছে অফিচিয়েল ৱেবছাইট ভিজিট কৰিব লাগিব যদিহে আপোনালোকে কিবা জানিব বিচাৰে এডমিট আৰু ৰিটাৰ্ণ টেষ্টৰ যিটো কল লেটাৰ আহিব সকলোবোৰ আপোনালোকে ৱেবচাইটত ভিজিট কৰিব লাগিব আৰু ৱেবছাইটতে দিব তাৰপৰাই ডাউনলোড কৰি আপোনালোকে ইণ্টাৰভিউ দিব লাগিব লাষ্ট ডেট আছে আপোনালোকৰ থাৰ্টি জানুৱাৰী টুৱেণ্টি টুৱেণ্টি টু আৰু ষ্টাৰ্টিং ডেট হ'ব টুৱেণ্টি এইট ডিচেম্বৰ টুৱেণ্টি টুৱেণ্টি ওৱানৰ পৰা ইয়াত আপোনালোকে দেখা হ'ব ৰিটাৰ্ণ যি টেষ্ট হ'ব ৰিটাৰ্ণ টেষ্টত কি কি কৰিব লাগিব ও ওৱান ফিফটি মাৰ্কচত আছে জেনেৰেল ইংলিছ জেনেৰেল নলেজ কুৱান্টিটিভ এপটিটিউড ওৱান ফিফটি মাৰ্কচ নলেজ অফ কম্পিউটাৰ থিয়ৰীৰি ফিফটি লেংগুৱেজ নেক্সট আপোনালোকৰ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট থাকিব প্ৰেক্টিকেল ফিফটি চিলেকশ্যন প্ৰচিডিঅ'ৰ ফ'ৰ কেণ্ডিডেটছ উইল বি চিলেক্টেড এগেইনষ্ট ইচ কেটেগৰী চ' এনে এনেদৰে আপোনালোকৰ চিলেকশ্যন হ'ব আদাৰ ক্ৰাইটেৰিয়া দিয়া আছে কোনো ধৰণৰ টি এ ডি এ দিয়া নহ'ব আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট আৰু কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্টত আৰু দেৰ উইল বি ন' ভাইভা বজ ইণ্টাৰভিউ ত' তাত কোনো ধৰণৰ ভাইভা বা ইণ্টাৰভিউ প্ৰচেছ নাই চ' আপোনালোকে ৰিটাৰ্ণ টেষ্টৰ মাধ্যমেৰে আপোনালোকক চিলেকশ্যন কৰা হ'ব চ' সকলোবোৰ দিয়া আছে আপোনালোকে কেনেদৰে এপ্লাই কৰিব লাগিব আপোনালোকে অফিচিয়েল ৱেছত ভিজিট কৰক তাৰপৰা ডাউনলোড কৰক এপ্লিকেশ্যন ফৰ্ম কেনেদৰে এপ্লাই কৰিবলৈ অৰ্থাৎ পাই যাব আৰু তেনেদৰে এপ্লাই কৰিব নেক্সট জবটো আহিছিলে ফেকাল্টিজৰ কাৰণে হয় ষ্টেনোগ্ৰাফী কম্পিউটাৰ এণ্ড মেকানিকেল চ' যিসকলে এলিজিবল হয় তেওঁলোকে তলত দিয়া মেইল আইডিত নিজৰ চিবিৰ এপ্লাই কৰিব পাৰে আৰু যোগাযোগ নম্বৰ দি আছে যদি কিবা জানিবলৈ থাকে আপোনালোকে যোগাযোগ কৰি কনফাৰ্ম কৰিব পাৰে নেক্সট আছিলে ৰিকুৱাৰ্ড মেইল কেণ্ডিডেট এজ অফিচ এচিছটেণ্ট এণ্ড কম্পিউটাৰ অপাৰেটৰ এট শিলপুখুৰী গুৱাহাটী চ' এইটো অফিচ এচিষ্টেণ্টৰ কাৰণে দৰকাৰ হৈছিলে আৰু কম্পিউটাৰ অপাৰেটৰ শিলপুখুৰী গুৱাহাটীৰ কাৰণে হয় যিসকলে ইচ্ছুক হয় এলিজিবল হয় তেওঁলোকে তলত দিয়া মেইল আইডিত নিজৰ আপডেটেড চি বিখন চেণ্ড কৰিব লাগিব লগতে এক্সপেক্টেড চেলাৰী উল্লেখ কৰিব গৈছে য'ত আপোনালোকে চি বিখন পোট কৰিব তাত লিখি দিব আই এম গেটিং কাৰেণ্ট চেলাৰিজ নে ইমান আৰু মাই এক্সপেক্টেড চেলাৰিজ এনেকুৱাকৈ লিখি দিব তেতিয়া তেওঁলোকে আপোনালোকৰ সেই অনুযায়ী ইণ্টাৰভিউৰ কাৰণে মাতিব নেক্সট হৈছে ৱাক এন ইণ্টাৰভিউ ফৰ ডাইনামিক ফিমেল কেণ্ডিডেটছ হু আৰ ফ্ৰেছ গ্ৰেজুৱেট উইথ বেচিক কম্পিউটাৰ নলেজ এণ্ড ফ্লুৱেঞ্চি ইন স্পকেন ইংলিছ ফৰ দ্য পজিশ্যন অফ এট টি হোষ্টেছ ইন এ ৰেপুটেড হাই এণ্ড টি লং ইণ্টাৰচেড কেণ্ডিডেটছ মে চে এণ্ড দিয়াৰ ৰিজিউম এট দিছ মেইল আই ডি লাষ্ট ডেট দি আছে টুৱেণ্টি নাইন ডিচেম্বৰ লাষ্ট ডেট হ'ব যিসকলে ফ্ৰেছ গ্ৰেজুৱেট হয় আৰু কম্পিউটাৰ নলেজ আছে স্প'কেন ইংলিছ ভালদৰে জানে তেওঁলোকে এপ্লাই কৰিব পাৰে এটা টি হষ্টেজ মানে টি লং হয় হাই এণ্ড টি লং ত' যিসকলে এলিজিবল হয় ইচ্ছুক হয় তেওঁলোকে তলত দিয়া মেইল আইডিত নিজৰ আপডেটেড চিপীখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে নেক্সট হৈছিলে কিণ্ডাৰজয় মন্তেশ্বৰী এণ্ড কিন্দাৰজয় স্কুল আজাৰাত দৰকাৰ হৈছিলে ৱানটেড ফিমেল টিচাৰ ফৰ ইংলিছ ক' অৰ্ডিনেটৰ দৰকাৰ হৈছিলে কোৱালিফিকেশ্যন কমাণ্ড অভাৰ ইংলিছ গুড কমিউনিকেশ্যন স্কিলছ ফ্ৰেছাৰ অল আৰ অলছ' ৱেলকাম এলিজিবল কেণ্ডিডেটছ প্লিজ কাম উইথ ইয়ৰ চিভি টু স্কুল হাউচ নম্বৰ ওৱান প্ৰফেচাৰচ কলনী টু নিয়াৰ ডন বস্ক' ইউনিভাৰ্চিটি গুৱাহাটী চ' ইয়াত আপোনালোকৰ টিচাৰ দৰকাৰ হৈছিলে ইংলিছৰ কাৰণে আৰু ক' অৰ্ডিনেটৰ দৰকাৰ হৈছিলে কিণ্ডাৰজয় মন্তেশ্বৰী এণ্ড কিন্দাৰজয় স্কুল আজাৰাদ অৱস্থিত গুৱাহাটী যিসকলে এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব পাৰে ইয়াত উল্লেখ কৰা আছে প্ৰফেছাৰসকলে তাত ইণ্টাৰভিউ কাৰণে যাব পাৰে ডাইৰেক্টলি আপোনালোকক এড্ৰেছ দিয়া আছে ইয়াত ভিজিট কৰিলে হয় নিজৰ চি বি আৰু ডকুমেণ্টছ লয় চ' যিসকলে এলিজিবল হয় তেওঁলোকে ডাইৰেক্টলি এপ্লাই কৰি তাত যা গৈ কিনে ইণ্টাৰভিউ দিব পাৰে নেক্সট হৈছিলে আৰ্জেণ্টলি দৰকাৰ হৈছিলে চাব এডিটৰ এণ্ড মাৰ্কেটিং এক্সিকিউটিভ ফৰ এ লিডিং ডেইলি ইন গুৱাহাটী আছাম এটা ছাব্ড চাব এডিটৰ আৰু মাৰ্কেটিং এক্সিকিউটিভ দৰকাৰ হৈছিলে হয়তো এটা প'ৰ্টেলেই হ'ব মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব আৰু এটলিষ্ট ছিক্স মান্থৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব ৰেচপেক্টিভ ফিল্ডত যিসকল আগতীয়াকৈ ছয় মাহৰ অভিজ্ঞতা আছে ছাব এডিটৰ বা মাৰ্কেটিং একজিকিউটিভত তেওঁলোকে এপ্লাই কৰিব পাৰে এপ্লাই কৰিবৰ কাৰণে এটা পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফৰ সৈতে নিজৰ আপডেটেড চি বিখনত লগোৱা যিটো থাকে তলত দিয়া মেইল আইডিত নিজৰ চি বিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে নেক্সট হৈছিলে আৰ্জেণ্টলি ৰিকুৱাৰ্ড ৱেল্ডাৰ ফিটাৰ ইলেক্ট্ৰিচিয়ান মেকানিক ফৰ কনষ্ট্ৰাকশ্যন মেচিনেৰী মে মেনুফেকচাৰিং এড জাগতি লজিষ্টিক চাংচাৰী গুৱাহাটী চ' যোগাযোগ নাম্বাৰ দি আছে মেইল আই ডি দি আছে যিসকলে এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব পাৰে পোষ্টকেইটা আৰু পৰা কৈ দিছোঁ ৱেলডাৰ ফিটাৰ ইলেক্ট্ৰিচিয়ান মেকানিক ফৰ কনষ্ট্ৰাকশ্যন মেচিনেৰী মেনুফেক্সাৰিং জাগতি লজিষ্টিক চাংচাৰিত চ' যিসকলে এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব পাৰে ছ'জ নেক্সট জবটো হৈছিলে পিয়ন প'ষ্টৰ কাৰণে হয় ফিফটিন থাউজেণ্ড পাৰ মান্থ ফিক্স দিব এটা প'ষ্ট আছিলে আৰু আনৰিজাৰ্ভৰ কাৰণে হয় এপ্লিকেশ্যন আৰ ইনভাইটেড ফ্ৰম দ্য এলিজিবল কেণ্ডিডেটছ হু আৰ চিটিজেনছ অফ ইণ্ডিয়া হেজ ডিফাইণ্ড ইন আৰ্টিকল ষ্টেণ্ডাৰ্ড ফৰ্ম এজ পাব্লিছ পাৰ্ট নাইন অফ আজাম আছাম গেজেট ইংগেজ ওৱান নাম্বাৰ অফ পিয়ন অন কণ্ট্ৰেকচুৱেল বেচিছৰ জব হয় ক'ৰ্ট অব দ্য এডিশ্যনেল চেচন জাজ কাম স্পেচিয়েল জাজ পস্ক পক্স কামৰূপ মেট্ৰ' গুৱাহাটী এট এ ফিক্স পে'ড ৰুপিচ ফাইভ ফিফটিন থাউজেণ্ড পাৰ মান্থ চ' কামৰূপ মেট্ৰৰ কাৰণে হয় এইটো প'ষ্ট ছেশ্বন জাৰ্জ কাম স্পেচিয়েল জাৰ্জ কামৰূপ মেট্ৰ' পিয়নৰ জব হয় আৰু ছাবমিশ্যনৰ ছাবমিশ্যন হ'ব টুৱেণ্টি ফাইভ ডিচেম্বৰৰ পৰা লাষ্ট ডেট হ'ব টুৱেণ্টি ওৱান জানুৱাৰী সন্ধিয়া পাঁচ বজালৈকে থাকিব সময় আপোনালোকে এপ্লাই কৰিব পাৰে মিনিমাম কুলেশ্যন আপোনালোকৰ হ'ব লাগিব ক্লাছ ছেভেন ষ্টেণ্ডাৰ্ড পাছ কৰা হ'ব লাগিব দিয়া আছে আৰু দিয়া আছে দ'জ হু হেভ পাছ এইচ এছ এল চি এন এভভ চেলনত বি এলিজিবল টু এপ্লাই ফৰ দা যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা তাৰ ওপৰত কৰিছে তেওঁলোকে এলিজিবল নহ'ব এইটো প'ষ্টৰ কাৰণে ছিলেকশ্যন প্ৰচেছ হ'ব উইল বি হেল্ড ইন ওৱান ফেজ থ্ৰ' ইণ্টাৰভিউ বা ভাইভা বছৰৰ জৰিয়তে আপোনালোকৰ ইণ্টাৰভিউ হ'ব চ' যিসকলে এইট পাছ বা ছেভেন পাছ কৰিছে বা মেট্ৰিক পাছ কৰিছে হাই ছেকেণ্ডেৰীৰ তলত তেওঁলোকে ডাইৰেক্টলি ৱৰ্ক ইন ইণ্টাৰভিউত যাবগৈ পাৰিব চাওঁ ৱৰ্ক ইন ইণ্টাৰভিউ বুলি দিয়া নাই কেনেদৰে কি এপ্লাই কৰিবলৈ চাওঁ ছিলেকশ্যন প্ৰচেছ হ'ব আপোনালোকৰ এটা ফেজে হ'ব ইণ্টাৰভিউ বা ভাইভাভছ কণ্ডিশ্যন দিয়া আছে কেণ্ডিডেট মাছ ছাবমিট ৰিলিভেণ্ট টেষ্টিমনিয়েলছ ফৰ ৰিচেণ্ট পাছ চাইজ ফটোগ্ৰাফ এলং উইথ দ্য এপ্লিকেশ্যনছ ল'ব লাগিব ঠিক আছে আৰু অৰিজিনেল ডকুমেণ্টছসমূহ কোৱালিফিকেশ্যনৰ ডকুমেণ্টছ কাষ্ট চাৰ্টিফিকেট ডেট অফ বাৰ্থ ৱৰ্কিং এক্সপেৰিয়েঞ্চ সকলোবোৰ আপোনালোকে লগতে লৈ যাব ঠিক আছে আৰু এটা ওৱান চেল্ফ এড্ৰেছ এনভেলপ অফ ফাইভ চেণ্টিমিটাৰ ইন্টু ইলেভেন ছেণ্ড এফিক্সিং প'ষ্টেল ষ্টাম্প অফিচ ফাইভ চ' আপোনালোকে এটা চেল্ফ এড্ৰেছ ল'ব লাগিব মানে দুটা এনভেলপ ল'ব লাগিব এটা এনভেলপত সকলোবোৰ ডকুমেণ্টছ ভৰাই তাত ভৰাই দিব আৰু এটা এনভেলপ খালিকৈ ল'ব সেই এনভেলপটো সেই সকলোবোৰ ডকুমেণ্টছৰ ভিতৰতে এনভেলপটো ভৰাই দিব আৰু এনভেলপৰ ওপৰত নিজৰ এড্ৰেছটো লিখি দিব ঠিক আছে নিজৰ এড্ৰেছ লিখি দিব আৰু দিয়া আছে যে পাঁচটকীয়া এটা প'ষ্টেল ষ্টাম্প তাত দিব লাগিব যেতিয়া প'ষ্ট কৰিব যাব তাত কৈ দিব যে পাঁচটকীয়া ষ্টাম্প প'ষ্টেল ষ্টাম্প লগাব লাগে তাৰপিছত দিয়া আছে আপোনালোকৰ ডেট টাইম নটিফাই ডিউ টাইম হুইল বি পাব্লিছ নটিছ বৰ্ড অফিচিয়েল ৱেবছাইট অ'ডিছ চ' আপোনালোকে অফিচিয়েল ৱেবছাইটত গম পাই যাব যেতিয়া তেওঁলোকে শ্বিডিউল কৰিব কোনে কোনে ইণ্টাৰভিউ দিবৰ কাৰণে যাব লাগিব ঠিক আছে যিসকলে শ্বৰ্ট লিষ্ট হ'ব তেওঁলোকক ৰোল নাম্বাৰ সৈতে পাব্লিছ কৰি দিব অফিচিয়েল ৱেবছাইটত চ' আপোনালোকে অফিচিয়েল ৱেবছাইট ভিজিট কৰিব পাৰিব কামৰূপ জুডিচিৰি ডট জি অ' বি ডট ইন ঠিক আছে আৰু কোনো ধৰণৰ টি এ টি এ দিয়া নহ'ব ইণ্টাৰভিউ দিনাখন আৰু ইনকমপ্লিট যদি হয় আপোনালোকৰ এপ্লিকেশ্যনখন তেতিয়াহ'লে সকলোবোৰ আপোনালোকক ৰিজেক্ট কৰি দিব ঠিক আছে ছ' যিসকল এলিজিবল হয় তেওঁলোকে সোনকালে এপ্লাই কৰি দিয়ক ছ' গ নেক্সট জবটো হৈছিলে এইটো ডিব্ৰুগড় পি এইচ চি ডিভিজনৰ কাৰণে হয় লেবৰেটেৰী এচিষ্টেণ্ট আৰু এচিষ্টেণ্ট কেমিষ্ট আৰু আপোনালোকৰ ইয়াত দিয়া আছে এটা পষ্ট আছে লেবৰেটৰী এচিষ্টেণ্টৰ কাৰণে আৰু দুটা প'ষ্ট আছে এচিষ্টেণ্ট কেমিষ্টৰ কাৰণে লেবৰেটেৰী এচিষ্টেণ্ট মিনিমাম আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব ছাইন্স ষ্ট্ৰীমৰ পৰা আৰু লগতে কেমেষ্ট্ৰি এটা ছাবজেক্ট থাকিব লাগিব মিনিমাম আপোনালোকৰ এইটিন এইটিন ইয়াৰ্ছ হ'ব লাগিব মিনিমাম এজ আৰু ফৰ্টিন ইয়াৰ্ছ মেক্সিমাম ফৰ্টিন ফ'ৰ্টি ইয়াৰ্ছ হ'ব লাগিব আৰু যিটো এজ ৰিলেক্সেশ্যন থাকে এজ পাৰ গভমেণ্ট ৰুলচ আপোনালোকে চবেই ৰিলেক্সেশ্যন পাব যিসকলে বিলং কৰে এচিষ্টেণ্ট কেমিষ্টৰ কাৰণে দুটা প'ষ্ট আছে মিডিমাম মিনিমাম আপোনালোকে বেচেলৰ পাছ কৰা হ'ব লাগিব ছাইন্স ষ্ট্ৰীমৰ পৰা মানে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব ছাইন্সৰ জৰিয়তে আৰু কেমিষ্ট্ৰি এটা ছাবজেক্ট থাকিব লাগিব আৰু কম্পিউটাৰ অপাৰেচনৰ এনে এপ্লিকেশ্যনত আপোনালোকে ভালদৰে কাম কৰিব পৰা হ'ব লাগিব মিনিমাম এজ এইটিন ইয়াৰ্ছ আৰু মেক্সিমাম ফ'ৰ্টি ইয়েৰ্ছ ৰেমুনাৰেচন আপোনালোকৰ থাকিব ফিফটিন থাউজেণ্ড পাৰ মান্থ ফ'ৰ লেবৰেটেৰী এছিষ্টেণ্ট আৰু টুৱেণ্টি ওৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফ'ৰ থাকিব এচিষ্টেণ্ট কেমিষ্টৰ কাৰণে হুইচ ইজ ইনক্লুচিভ অফ অল ইনচেণ্টিভ এণ্ড পাৰ্কছ ইয়াৰ ভিতৰতে সকলোবোৰ এলাউঞ্চেছ আপোনালোকৰ সোমাই আছে আদাৰ এলিজিবিটি ক্ৰাইটেৰিয়া ৰিকুৱাইটমেণ্ট দিয়া আছে ৰিক্ৰুইটমেণ্ট উইল বি ডান থ্ৰু কণ্ডাকশ্যন অফ ইণ্টাৰভিউ চ' আপোনালোকে ইণ্টাৰভিউ মাধ্যমৰে কেৱল ৰিক্ৰুইট কৰা হ'ব দুকপি ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ ডিউলি এটেষ্টেড শ্বুড বি ছাবমিটেড উইথ এপ্লিকেশ্যন চ' আপোনালোকে এটেষ্টেড কৰি দিব লাগিব দুটা ফটো ফটো কপি ৰিচেণ্ট পাছৱৰ্ড ঠিক আছে এপ্লিকেশ্যনৰ সৈতে আৰু আপোনালোকে এপ্লিকেশ্যনটো কালেক্ট কৰিব লাগিব ডিব্ৰুগড় পি এইচ ই ডিভিজনৰ পৰা আৰু সাতাইছ ডিচেম্বৰৰ আগেগে এপ্লাই কৰিব লাগিব ঠিক আছে আৰু ইয়াত দিয়া আছে কেন্দ্ৰীয় তলিভি ইণ্টিমিনে ৰিগাৰ্ডিং দা ইণ্টাৰভিউ থ্ৰ এডমিট কাৰ্ডছ অ'ৰ এনি আদাৰ ইণ্টিমেশ্যন ম'ড চাৰজেজ ইমেইল এছ এম এছ চ' আপোনালোকৰ ইণ্টাৰভিউ যেতিয়া হ'ব ইণ্টাৰভিউ সকলোবোৰ ডিটেইলছ আপোনালোকক এডমিট কাৰ্ডৰ জৰিয়তে হ'ব পাৰে অথবা মেইল বা এছ এম এছ যাব পাৰে আপোনালোকৰ মোবাইল নাম্বাৰ বা মেইলত ঠিক আছে আৰু ইনকমপ্লিট যদি হয় এপ্লিকেশ্যনখন তেতিয়াহ'লে ৰিজেক্ট কৰি দিব আৰু এইটো চাৰ্ভিচটো এঘাৰ মাহৰ কাৰণে হয় বাকী সকলোবোৰ দিয়া নাই চ' এইখিনি আছিলে আপোনালোকক জনাবলগীয়া বাৰ্তাসমূহ যিসকল এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব আৰু যিমান জব আহে মই আপোনালোকক সকলোবোৰ দেখুৱাই যাওঁ সদায় দিন যাতে আপোনালোকে কেতিয়াও কোনো ধৰণৰ সাৱধুৰি খাব লগা নহয় আৰু মোৰ ফালৰ পৰা সদায় দিনে আপোনালোকৰ লগত লগ আছে যিমান পাৰোঁ আপোনালোকক সদায় দিনে জবৰ বাৰ্তা দিবলৈ চেষ্টা কৰিম ছ' ভিডিঅ'টো যদি ভাল লাগিলে তেনেহ'লে লাইক কৰি দিব আৰু সকলোৰে লগত শ্বেয়াৰ কৰি দিব যাতে আপুনি নহ'লেও আপোনাৰ কোনোবা চিনাকি যদি কোনোবা আছে তেওঁলোকে ভিডিঅ'টো চাই এপ্লাই কৰিব পাৰে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ